हेलो दर्शकসকল মই दीपज्योति बर्मने आपनाक मोर এই চেনেলত স্বাগতম জনাৰ লগতে আজি এটা বহুত ইম্পৰ্টেন্ট মোবাইল এপছৰ বিষয়ে কম সো সেই এপছটো আমাৰ গভৰ্নমেন্ট অফ ইন্ডিয়াই বনাইছে আৰু সেই এপছটো হৈছে আমাৰ কৰোনা ভাইৰাছৰ ওপৰত হয় কৰোনা ভাইৰাছ মানে আমাৰ চাওক বৰ্তমান গোটেই দেশতে কৰোনা ভাইৰাছে বহুত হাহাকাৰ লগাই দিছে সো এই এপটোৰ জৰিয়তে আপুনি কৰোনা ভাইৰাছৰ হেল্পলাইনৰ নাম্বাৰ পাব কৰোনা ভাইৰাছৰ ওপৰত গোটেইখিনি আপডেটছ পাব সেই এপছটোত আৰু ইয়াৰ উপৰিও যদি আপোনাৰ কাখত যদি কোনোবা কৰোনা ভাইৰাছৰ পেশেন্ট আছে তো সেই এপছটোত আপোনাৰ এলাৰ্ম দিব বা আপুনি গম পাই যাব সেই এপৰ থ্ৰুদি যে সেই আপোনাৰ কাখত কোনোবা এজন কৰোনা ভাইৰাছৰ ৰোগী আছে সো সেই হিচাপত আপুনি নিজৰ সেফ সাইডটো বজাই চলিব পাৰিব বা লগতে তেখেতক ইনফৰ্ম কৰিব পাৰিব ইয়াৰ উপৰিও আপোনাৰ লগতে আপোনাৰ ফ্যামিলি বা সবৰে আপুনি কি কৰিব পাৰিব কৰোনা ভাইৰাছৰ যিখিনি মানে ৰিস্ক থাকে তো আপোনাৰ দেহত কিবা তেনেকুৱা টাইপৰ যদি সংকেত আছে নে নাই সেইখিনি বস্তু আপুনি এই এপটোৰ থ্ৰুদি গম পাই যাব হয় সো আৰু সেই এপটোৰ নাম হল আপোনাৰ আৰোগ্য সেতু সো চাওক আপোনাক মই এই ভিডিওটোত প্ৰথমৰ পৰা শেষলৈকে কেনেকৈ এপটো ইনষ্টল কৰিম কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগিব কেনেকৈ টেষ্ট কৰিব লাগিব কেনেকৈ হেল্পলাইনৰ নাম্বাৰখিনি পাব পাৰি গোটেইখিনি বস্তু প্ৰথমৰ পৰা শেষলৈকে দেখুৱাম সো চাওক ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকে আৰু যদি ভিডিওটো ভাল লাগিছে প্লিজ ইটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু তাৰ লগতে এপটো শেয়াৰ কৰিব বেলেগক ঠিক আছে সো চাওক আমি ভিডিওটো আহক স্ক্ৰিনত লৈ যাওঁ সো বন্ধুসকল চাব আপোনাক মই প্ৰথমৰ পৰা দেখাইছো এপটো কেনেকৈ ইনষ্টল কৰিম কেনেকৈ ৰেজিষ্টাৰ কৰিম আৰু ৰেজিষ্টাৰ হোৱাৰ পিছত আমি কি কৰিব পাৰো কি চাব পাৰি সেইখিনি বস্তু আপোনাক মই প্ৰথমৰ পৰা দেখাইছো সো তাৰ কাৰণে প্ৰথমতে আপুনি প্লে ষ্ট'ৰ ওপেন কৰি ল'ব প্লে ষ্ট'ৰ ওপেন কৰি আপুনি ইয়াতে আৰোগ্য সেতু বুলি সাৰ্চ কৰি ল'ব সো মই ইয়াতে সাৰ্চ কৰে আছে আগৰবাৰ সো এখানে মই জাস্ট সিলেক্ট কৰিছো সো চাব প্ৰথমতে আহি গৈছে আৰোগ্য সেতু বুলি আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত চাব আপুনি দেখাই পাইছে এপটো আপোনাৰ NIC Gov Mobile Apps হয় সো আমাৰ এটো গভৰ্নমেন্ট অফ ইন্ডিয়াৰ এপছ হয় আৰু মাত্ৰ 2.9 MB ড্ৰাইভ হয় সো হেতু টেনশন নাই যে কোনোবাৰ মোবাইলত ইনষ্টল হ'ব নে নাই বা সাপোৰ্ট কৰিব নে নাই প্ৰত্যেকৰে মোবাইলত যি কোনো সৰু সুৰা এন্ড্ৰইড ফোন হলেও আপোনাৰ এটো এপছ সাপোৰ্ট কৰিব ঠিক আছে আৰু আপোনাৰ চাব দুদিনৰ ভিতৰতে এটো 10 মিলিয়ন প্লাস ডাউনলোডছ হৈ গৈছে তো সবে ডাউনলোড কৰিয়ে আছে আৰু মই আপোনাকো কৈ আছো আপোনালোক সবে যিজনে গম পায় এপছটো ডাউনলোড কৰি ল'ব নিজৰ হেল্পৰ কাৰণে সুবিধাৰ কাৰণে সো আপুনি ইনষ্টল কৰি ল'ব ইনষ্টল কৰি লও মই সো ইনষ্টল হৈ আছে বহুত সোনকালে হ'ব সো আপোনালোকে এইটো এপৰ জৰিয়তে নিজকো বচাব পাৰিব নিজৰ ওচৰত কোনোবা যদি এনেকুৱা টাইপৰ পেশেন্ট আহে কোভিড-19 ৰ আপুনি গম পাই যাব সো সেই হিচাপত আপুনি নিজৰ প্ৰটেকশনছ খিনি আপুনি ল'ব পাৰিব লগতে আপুনি ইয়াৰ থ্ৰুদি আপুনি কি নিজৰ ফ্যামিলিকো বচাব পাৰিব সো আপুনি এটো ডাউনলোড হৈ গল ওপেন কৰি লওক সো চাও ইয়াতে আপোনাৰ ল্যাঙ্গুৱেজ সিলেক্ট কৰিবলৈ আহিছে ইয়াতে বহুকিটা ল্যাঙ্গুৱেজ আছে মানে 11টা ল্যাঙ্গুৱেজ আছে কিন্তু বহুত দুখৰ কথা যে আমাৰ ইয়াতে অসমীয়া ল্যাঙ্গুৱেজটো দিয়া নাই সো বেঙ্গলী আছে বা হিন্দী আছে ইংলিশ আছে সো আপোনালোকে যেটো ল্যাঙ্গুৱেজ বুজি পায় সেই ল্যাঙ্গুৱেজটো আপুনি সিলেক্ট কৰি ল'ব সো মই ইয়াতে ইংলিশটো সিলেক্ট কৰি লৈছো ইংলিশটো সিলেক্ট কৰি মই নেক্সট কৰি দিছো সো ইয়াতে আপোনাৰ কিছুমান লিখা আছে আপুনি এইবিলাক পঢ়ি ল'ব আৰু মই নেক্সট কৰি গৈছো স্ৱাইপ কৰি যাব আপুনি স্ৱাইপ কৰি চাব ইয়াতে আপোনাৰ ৰেজিষ্টাৰ নাও আহি গৈছে আৰু চাওক ইয়াতে লিখাই আছে উইথ Aarogya Setu you can protect yourself your family your friends and help our country in the effort to fight COVID-19 তো এটো এপৰ জৰিয়তে আপুনি নিজকে বচাব পাৰে ফ্যামিলি ফ্ৰেন্ড সবকে বা দেখক কোটেখিনি আমি বচাব পাৰে আৰু COVID-19 ৰ এগেইনষ্টত আমি ফাইট কৰিব পাৰিম আৰু সো আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব সো ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ ডিভাইস লোকেশনস ব্লুটুথ এখিনি অন থাকিব আৰু ডাটা শেয়াৰটো আপোনাৰ মিসইউজ নহয় বুলি দিয়া আছে সো আপুনি এগ্ৰি কৰি দিব এলাউ কৰি দিব ব্লুটুথ পারমিশনস ইয়েস কৰি দিব চাওক এন্টাৰ ইয়োৰ মোবাইল নাম্বাৰ আপোনাৰ মোবাইল নাম্বাৰটো দি এটো ভেৰিফাই কৰি ল'ব লাগিব এপটো সো আপোনাৰ মোবাইল নাম্বাৰটো দি দিব সো মই মোৰ মোবাইল নাম্বাৰটো দি দিও সাবমিট কৰি দিব এটো OTP টো অটোমেটিক্যালি লৈ ল'ব সব OTP অটোমেটিক্যালি লৈ লৈছে লোৱাৰ পিছত আপোনাৰ ইয়াতে পাৰ্সোনাল ডিটেইলছ দিব আহিছে সব পাৰ্সোনাল ডিটেইলছত আপুনি সিলেক্ট কৰি ল'ব আপোনাৰ জেন্ডাৰ
ফুল নেমটো দি দিব মই দি দিছোঁ বাৰু দীপজ্যোতি বৰ্মন নেক্সট কৰিছোঁ আপুনি এজটো দিব নিজৰ প্ৰফেশনস আপোনাৰ চাওক ইয়াতে এইকেইটা মানে প্ৰফেশনস দিয়া আছে সো যাৰ যেটো প্ৰফেশন হয় এটো সিলেক্ট কৰি ল'ব পাৰে ইয়াৰ বাহিৰে বহুত কেইটা প্ৰফেশন দিয়া নাই সো কোনোবাৰ যদি ইয়াৰে ভিতৰত প্ৰফেশন নপৰে তেনেহলে আপুনি নান অফ দা এভব সিলেক্ট কৰি দিব নেক্সট আহিলে কান্ট্ৰিজ ট্ৰেভেল আউটসাইড ইন দা লাষ্ট 30 ডেজ আপুনি কি কৈছে 30 দিনৰ ভিতৰত কোনোবা বেলেগ দেশত ফুৰিব গৈছিলে নেকি সো আপুনি যদি গৈছিলে ইয়াতে কোনখন দেশত গৈছিলে আপুনি এটো সিলেক্ট কৰি দিব আৰু যদি যোৱা নাই তেনেহলে নানে থাকিব দিব নেক্সট ৰেডি টু ভলান্টিয়াৰ ইন দা টাইম অফ নিড এটো সিলেক্ট কৰি দিব নেক্সট সাবমিট কৰি দিব চাওক সাবমিট কৰাৰ পিছত আপোনাৰ ইয়াতে আহি গৈছে ইউ আৰ সেফ লো ৰিস্ক অফ কৰোনা ভাইৰাছ ইনফেকশন সো মই যিখিনি ডাটা দিলো সেই মতে মোৰ এপটোৱে দেখাইছে মোৰ ৰিস্ক কম আছে তো আপুনি আপোনাৰটো টেষ্ট কৰি ল'ব আৰু তাৰ পিছত আপুনি ইয়াতে দেখাই পাইছে বহুতখিনি বস্তু আছে ইয়াতে চাওক ইয়াত মই প্ৰথমৰ পৰা দেখাইছো সো লো ৰিস্ক দেখালে ইয়াতে চাওক লিখা আছে প্লিজ চেক দা এপ ৰেগুলাৰলি টু ষ্টে আপডেটেড তো এপটো আপোনাৰ ৰেগুলাৰ বেসিছত চেক কৰিব দিছে আপডেট থাকাৰ কাৰণে তাৰ পিছত দিছে বি প্ৰিপেয়াৰ্ড বাট ডন্ট পেনিক আপোনাক প্ৰিপেয়াৰ থাকিব দিছে কিন্তু আপুনি পেনিক হ'ব দিয়া নাই আৰু ঠিক আছে সো আপোনালোকে প্ৰিপেয়াৰ থাকিব চাওক ইয়াতে আপোনাৰ দিছে কোভিড-19 হেল্প সেন্টাৰ সো ইয়াতে আপুনি সিলেক্ট কৰে ক্লিক কৰে তো আপোনাৰ আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকখন ডিস্ট্ৰিক্টৰে হেল্পলাইন নাম্বাৰ দিয়া আছে তো আমাৰ অসমৰে দিয়া আছে হেল্পলাইন নাম্বাৰ সো আপুনি ইয়াৰে পৰা যদি বিচাৰিছে ফোন কৰিব কাৰণে আপুনি ফোন কৰিব পাৰে সো মই ফোন নকৰো বাৰু তাৰ পিছত আপুনি সাপোজ বেক কৰি ললে তাৰ পিছত আপোনাৰ সেলফ অ্যাসেসমেন্ট টেষ্ট এইখিনি বাৰু মই পিছত কৈ আছো তাৰ পিছত চাব পাৰে আপোনাৰ মোৰ ইনফৰমেশন অন কোভিড-19 আপুনি যদি কোভিড-19 ৰ বিষয়ে বেছি ইনফৰমেশনস লাগে আপুনি লাৰ্ন মোৰ এবাউট কোভিড-19 আপুনি ইয়াতে সিলেক্ট কৰিব পাৰে ইয়াতে সিলেক্ট কৰিলে আপোনাৰ কি হৈ আছে পিডিএফ এখন ওপেন হ'ব হেতু আপুনি ডাউনলোড কৰি ল'ব পাৰে চাওক ওপেন হৈ আছে অকনমান নেটটো স্লো চাগে সেই কাৰণে অলপমান টাইম লৈ আছে বাৰু একনে আপোনাৰ যদি নেট ফাস্ট থাকে এটো সোনকালে হ'ব অকনমান ধৈৰ্য ধৰিব হৈ আছে এটো চাওক আপোনাৰ ওপেন হৈ গল ইয়াতে আপোনাৰ বহুতখিনি বস্তু দিয়া আছে কৰোনা ভাইৰাছৰ ওপৰত সো আপুনিৰ চাওক 7টা পেজ আছে সো এইখিনি আপুনি জুম কৰি কেনে পঢ়ি ল'ব পাৰে বা ডাউনলোড কৰি ল'ব পাৰে মই বেক কৰিছো নেক্সট আপোনাৰ আছে কোভিড-19 ডুজ এণ্ড ডন্টস ইয়াতো আপোনাৰ এটা পিডিএফ ওপেন হ'ব আপুনি চাই ল'ব মই আৰু ভিডিওটো বেছি ডাউন নকৰো সো বেক কৰি দিছো নেক্সট আছে আপোনাৰ সেফটি মেজাৰ্স এগেইনষ্ট কোভিড-19 সো আপোনাৰ ইয়াতো আপুনি তেনেকুৱা টাইপৰ এটা ওপেন হ'ব পিডিএফ আপোনালে কি সেফটি ল'ব লাগিব কি নালাগে সো এটো মোক নালাগে মই সেভ কৰিব নখুজো আপোনালোকে যেটো সেভ কৰিব খুজিছে আপুনি সেভ কৰিব পাৰে সেভ কৰি ল'ব সো মই নালাগে মই নকৰো সো এইখিনি আছে তাৰ লগতে আপোনাৰ টোটালি এটো টুইটস কৰিব পাৰিব টুইটাৰৰ লিংকস খিনি ইয়াতে ইনবিল্ড কৰা আছে সো আপুনি যদি কোনোবা বিচাৰিছে টুইটস কৰি ল'ব পাৰিব ঠিক আছে সো নেক্সট আপোনাক মই এটো লাষ্ট পইণ্টটো দেখাও যে সেলফ অ্যাসেসমেন্ট টেষ্ট সো এটো কি হয় আপোনাৰ এটো যদি আপুনি ক্লিক কৰে চাওক ইয়াতে কিছুমান নিজৰ টেষ্টৰ কাৰণে দিছে আৰু নিজৰটো কেনেকৈ টেষ্ট কৰিব পাৰিব আপোনাৰ কোভিড-19 আছে নাই বা কিমানখিনি ৰিস্ক আছে সেইখিনিৰ কাৰণে আপোনাৰ ইয়াতে কিছুমান লিখা আছে প্লিজ নোট that information from this chat will be used for monitoring and management of the current health crisis and research in the fight against COVID-19. What is your gender? Apnar gender dibo dise. Please type your age. Apnar age to dibo dise. Next kori dibo. Are you experiencing any of the following symptoms? Apni kiba enuka type symptoms paise niki?
কাফ ফিভাৰ ডিফিকাল্ট ইন ব্ৰিথিং বা নান অফ দ্য চৰ্দি কাহ বা উশাহ লোৱাতে কিবা কষ্ট পাইছে নেকি তো তেনেকুৱা টাইপৰ কিবা পাইছে যদি আপুনি ইয়াতে সিলেক্ট কৰিব আৰু যদি পোৱা নাই তেনেহলে নান অফ দ্য এভভ সিলেক্ট কৰিব সো মই যেহেতু পোৱা নাই সো নান অফ দ্য এভভ সিলেক্ট কৰিলো নেক্সট আপোনাৰ আহিছে হ্যাভ ইউ এভাৰ হ্যাড এনি অফ দ্য ফলোইং তলৰ এইকেইটা আপোনাৰ কেতিয়াবা হৈছিলে নেকি যেনেকুৱা ডায়াবেটিস হাইপাৰটেনশন লাংস ডিজিজ হাৰ্ট ডিজিজ আপোনাৰ ডায়াবেটিস বা হাৰ্টৰ বেমাৰ লাংসৰ বেমাৰ এনেকুৱা টাইপৰ কিবা হৈছে নেকি সো যদি নাই আপুনি নান অফ দ্য এভভ দিব আৰু যদি আছে সেই হিচাপত আপুনি সিলেক্ট কৰি ল'ব সো মোৰ নাই তো নান অফ দ্য এভভ দিলো নেক্সট আহিছে হ্যাভ ইউ ট্ৰেভেলড এনিৱেৰ ইণ্টাৰনেশ্যনেলি ইন লাষ্ট 14 ডেজ আপনি ভাৰতৰ বাহিৰত কৰবাত গৈছিলে নেকি 14 দিনৰ ভিতৰত সো আপুনি যদি গৈছে ইয়েস দিব নো হলে নো দিব সো মই যোৱা নাই নো দিলো নেক্সট আহিছে আপোনাৰ হুইচ অফ দ্য ফলোইং এপ্লাই টু ইউ তলত বা তিনিটাৰ কোনটো আপোনাৰ লগত এপ্লাই হ'ব আৰু এটো পঢ়ি চাব আপুনি চাওক মই পঢ়ি দিছো I have recently interacted or lived with someone who has tested positive for COVID-19 আপোনাৰ বিষয়ে কৈছে যে আপুনি ৰিসেন্টলি কোনোবা মানুহৰ লগত লগ পাইছিলে নেকি বা কথা হৈছিলে নেকি যাৰ মানে COVID-19 পজিটিভ আছে আৰু তলতত কৈছে I am healthcare worker and I examined a COVID-19 confirmed case without protective gear সো আপোনাৰ এই দুটাৰ ভিতৰত যদি এটাও নহয় আপুনি নান অফ দ্য এভভ দিব বা যেটো হয় আপুনি হেতু সিলেক্ট কৰি ল'ব সো আপুনি নান অফ দ্য এভভ দিছো মই সো চাওক তলত আহি গৈছে your infection risk is low we recommended that you stay at home to avoid any chance of exposure to the novel coronavirus সো আপোনাৰ এনেকৈ আহিব আপুনি দে ইনফৰমেশনস মতে আপোনাৰ ইয়াতে ৰিস্কটো বেছি আছে না মডাৰেট মিডিয়াম আছে না লো আছে হিচাপত লিখা আহিব সো আপুনি এই এপছটো সাগে গোটেখিনি কেনেকৈ ইউজ কৰিব লাগে কেনেকৈ সেলফ অ্যাসেসমেন্ট টেস্টটো কৰিব গম পাইছে সাগে সো হোপ গোটেখিনি বস্তু বুজি পালে সো লাষ্টত আপুনি যদি এই বস্তুটো বুজি পাইছে ভিডিওটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব আৰু তাৰ লগতে চাওক ভিডিওটো শেয়ার কৰাৰ লগতেও আপুনি এই এপছটো শেয়ার কৰিব পাৰে শেয়ার এন্ড প্ৰটেক্ট আদাৰ্স সো এটো শেয়ার কৰি দিব যাতে সবৰে সুবিধা হয় সবে পায় সো আপুনি হোৱাটসঅ্যাপ ফেসবুক ইনষ্টাগ্ৰাম জি আছে বা মেইলও কৰিব পাৰে এপৰ লিংকটো যাব আপুনি তাত থ্ৰুদি শেয়ার কৰি দিব তাতে সবে নিজৰ কেয়াৰটো ল'ব পাৰে আৰু আপোনাৰ কমিউনিটিটো ভালে থাকক আৰু গোটেই ভাৰতবৰ্ষ যাতে ভালে থাকে ঠিক আছে সো বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো অল অপশনটো সিলেক্ট কৰি ৰাখিব যাতে মোৰ আপলোড কৰা প্ৰত্যেকটো ভিডিও আপোনাৰ কাষত গৈ পায় সো থ্যাংক ইউ বাই বাই